জয় হিন্দ সবৰমানী বিসকল SSC GD Constable 2024 BSF CICF CRPF SSF SSB ITBPN Assam Rifleman 46,617 টা পদৰ ৰিজাল্ট কেতিয়া মুকলি কৰা হ'ব SSC GD Constable ফিজিক্যাল টেষ্টৰ বাবে এখন নোটিছ ভাইৰেল হৈ আছে যিখন নোটিছত উল্লেখ কৰিছে যে 23 জুলাইৰ পৰা SSC GD Constableৰ ফিজিক্যাল টেষ্ট ষ্টাৰ্ট হ'ব সেই নোটিছখন হসানে মিছা আৰু অসমত SSC GD Constableৰ কাটঅফ খুবে কম যাব যদি SSC GD Constable ৰিজাল্টৰ বাবে যদি অপেক্ষা কৰি আছে তেতিয়ালে আপোনালোকৰ কাৰণে এই ভিডিওটো বহুত ইম্পৰ্টেন্ট সো ভিডিওটো সম্পূৰ্ণৰূপে চাই থাকিব আৰু যদি হি আপোনালোকে আমাৰ চেনেললৈ প্ৰথমবাৰ কাৰণে আহিছে তেতিয়ালে চেনেলটো সাবস্ক্ৰাইব কৰি লব আৰু SSC GD Constable নতুন ভ্যাকেন্সি মুকলি কৰা হ'ব 27 আগষ্ট 2024 যোন সকল ক্যান্ডিডেটে নতুন ভ্যাকেন্সি বাবে অপেক্ষা কৰি আছে তেওঁলোকে ভালকে ৰিটেন এক্সামৰ কাৰণে তৈয়াৰী কৰক আৰু তাৰ বাবে এখন ইবুক বনাইছো যিখন ইবুকত 1000 প্লাস জিকে এণ্ড ৰিজনিং কুৱেশ্যন দেখিবলৈ পাব আসামিজ ল্যাঙ্গুৱেজত SSC GD Constableত এবা জিকে এণ্ড ৰিজনিংত যি কুৱেশ্যন আহিছিলে সেই কুৱেশ্যনও আপোনালোকে এই ইবুকখনত আপোনালোকে দেখিবলৈ পাব যদি ইন্টাৰেষ্ট হয় যদি লব বিচাৰে লৈ লওক দাম বেছি নহয় 60 रुपीस পেমেন্ট কৰি এই নম্বৰটোৰ স্ক্ৰিনশ্বট দি দিয়ক লগালক আপোনালোকক এই ইবুকখন WhatsApp যোগেদি পঠিয়াই দিয়া হ'ব যদি লব বিচাৰে লৈ লওক অসম পুলিচৰ বাবে ইয়াতে আপোনালোকে কুৱেশ্যন দেখিবলৈ পাব যদি লব বিচাৰে লৈ লওক এটা মেইন কথাটো হ'ল যে SSC GD Constableৰ বাবে যিখন নোটিছ ভাইৰেল হৈ আছে সেই নোটিছখন ৰিয়েল নে ফেক হেখন 100% ফেক নোটিছ আপোনালোকে গম পাইছে 23 জুলাইৰ পৰা 7 আগষ্টলৈকে PST and PST ষ্টাৰ্ট হ'ব বুলি সেই নোটিছখনত উল্লেখ আছে কিন্তু হেখন 100% ফেক আপোনালোকে হেখন আপোনালোকে হসা বুলি নাভাবিব এটো বিষয় আপোনালোকে গম পালে আৰু নেক্সট কথাটো হ'ল যে SSC GD Constable ৰিজাল্ট কেতিয়া মুকলি কৰা হ'ব ৰিজাল্ট আপোনালোকে খুব কাক চাপিছেহি এই মাহৰ লাষ্টত নাইবা জুলাই মাহৰ প্ৰথম সপ্তাহতে আপোনালোকে SSC GD Constableৰ ৰিজাল্ট আপোনালোকে পাই যাব নিশ্চিন্ত মনে থাকক চিন্তা কৰিব কোনো কাৰণ নাই আৰু ফিজিক্যাল টেষ্ট হয়তো আগষ্ট আৰু জুলাই মাহতে অনুষ্ঠিত হ'ব জুলাই নহলে আগষ্ট মাহতে PST and PST ষ্টাৰ্ট হ'ব তাৰ কাৰণে ভালকে তৈয়াৰী কৰক আৰু অসমত কাটঅফ খুবে কম যাব আগতে 1500 ভ্যাকেন্সি আছিল এতিয়া প্লাস হৈ গল 3258 ভ্যাকেন্সি হল প্ৰায় 26000 ক্যান্ডিডেটক আমাৰ অসমৰ পৰা ফিজিক্যাল টেষ্ট দিবলৈ মাতিব 26000 প্লাস ক্যান্ডিডেট এটা পোষ্টৰ এগেইনষ্টত 8টা ক্যান্ডিডেটক PST and PST দিবলৈ মাতিব আমাৰ অসমত এটা টোটাল ভ্যাকেন্সি হল সকলোবিলাক মিলাই মিলি বৰ্ডাৰ ডিস্ট্ৰিক্ট সকলোবিলাক মিলাই মিলি পায় 3258 টা ভ্যাকেন্সি হল লৰাছলি সকলো বাবে নিশ্চয় গম পাইছে এটা পোষ্টৰ এগেইনষ্টত 8টা ক্যান্ডিডেটক PST and PST দিবলৈ মাতিব আৰু অসমতটো কাম কাটঅফ এবা খুব কমে যাব কাৰণ বাহিৰৰ যিমানখিনি ক্যান্ডিডেট আহিছিলে ইয়াতে তেওঁলোকে এক্সাম দিব নোৱাৰিলে আৰু যিখিনি এক্সাম দিছে তেওঁলোকে হয়তো ধৰা পৰিবই চিন্তা কৰিব কোনো কাৰণ নাই আপোনালোকে ভালকে PST and PST কাৰণে ভালকে তৈয়াৰী কৰক আৰু ৰিজাল্টৰ বাবে আপোনালোকে ইমান মাথা ঘমাই থাকিব কোনো কাৰণ নাই ৰিজাল্ট আপোনালোকৰ আহিবই কাৰণ আপোনালোকে দেখিছে দুই দিনৰ আগতে আপোনালোকৰ যিখিনি আপোনালোকৰ ভ্যাকেন্সি বাহিলে হে ভ্যাকেন্সিখিনি আপোনালোকৰ আপডেট আহি গল আৰু খুব কম দিনৰ ভিতৰতে আপোনালোকে এটো মাহৰ লাষ্টতে নাইবা জুলাই মাহৰ প্ৰথম সপ্তাহতে আপোনালোকে ৰিজাল্ট পাই যাব নিশ্চিন্ত মনে আপোনালোকে থাকক আৰু ফিজিক্যাল টেষ্টটো আপোনালোকে তৈয়াৰী কৰক 5 কিলোমিটাৰ ৰানিং লোৱা সকলে কৰিব লাগিব 24 মিনিটত আৰু ছোৱালী সকলে ৰানিং কৰিব লাগিব 1600 মিটাৰ 8 মিনিটৰ ভিতৰত ভালকে ফিজিক্যাল টেষ্টটো তৈয়াৰী কৰক ফিজিক্যাল টেষ্টটো তৈয়াৰী কৰিলে আপোনালোকে নেক্সট ষ্টেজটো আপোনালোকে পাৰ হৈ যাব নিশ্চয় গম পাইছে ফিজিক্যাল টেষ্টটো এতিয়া আপোনালোকৰ মেইন যোন সকল ক্যান্ডিডেট এটা ভাল মাৰ্ক পাই আছে তেওঁলোকে আপোনালোকে ফিজিক্যাল টেষ্ট তৈয়াৰী কৰিবলৈ চেষ্টা কৰক আৰু যোন সকলে নেপাম বুলি ভাবি আছে বা মোৰ নম্বৰ কম তেওঁলোকে হাত হাবতি বহি থাকি লাভ নাই পিছত আপোনালোকৰ নিজৰ প্ৰস্তাৱ লগা হ'ব হেকাৰণে আপোনালোকে যদি SSC GD Constableত ৰিটেন এক্সাম দিছিলে তেতিয়ালে আপোনালোকে ফিজিক্যাল টেষ্টটো তৈয়াৰী কৰক নাম আহে নাহে মাথা মাৰিব কোনো কাৰণ নাই যদি নাম আহে ফিজিক্যাল টেষ্ট দিব যদি নাম নাহে অসম পুলিচত ইন্টাৰভিউ মাৰিব আগষ্ট ছেপ্টেম্বৰ মাহত এই বিষয়ে আপোনালোকে গম পালে যদি ভিডিওটো ভাল পালে সকলোকে শেয়াৰ কৰক যাতে সকলোৱে গম পাওক সো আজিলে বাই জয় হিন্দ বন্দে মাতৰম জয় অসম ধন্যবাদ